সংগতি সুবিরাতির পাছত কেরালার মালাপুরম ফুটবল খেলপথারত এক অঘটন সংগঠিত হয়। স্টেডিয়ামর গ্যালারি ভাঙি দুশোর অধিক দর্শক আহত। এই ঘটনার গুরুতরভাবে ষাঠিরও অধিক দর্শক আহত হয়েছে। অবশ্যই তেওঁলোকৰ আঘাত ইমান গুরুতর নহয় বলেও জানিব পৰা গৈছে। ইতিমধ্যে তদন্ত আরম্ভ করা হয়েছে। আৰু ইতিমধ্যে আমি জনালো, এয়া আমি দৃশ্য দেখুৱালো, পৰৱৰ্তী খবৰৰ মাজলৈ আহিছো। মণিপুৰত নতুন চৰকাৰ গঠনক লৈ ইম্ফলত আৰম্ভ হৈছে তৎপৰতা। আজি পুৱা চৰকাৰ গঠনৰ পৰ্যবেক্ষক হিচাপে মণিপুৰত উপস্থিত হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু আইন মন্ত্ৰী কিৰেণ ৰিজিজু। আৰু দুয়োজনৰ উপস্থিতিত বিধায়কসকলে নিৰ্বাচন কৰিব দলপতি। যিজন দলপতি হ'ব তেওঁৱে হ'ব মণিপুৰৰ নতুন মুখ্যমন্ত্ৰী। বিধায়কসকলৰ সৈতে উপস্থিত থাকিব কেন্দ্ৰীয় শ্ৰম আৰু নিয়োগ মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ। মণিপুৰত বিজেপিয়ে একক সংখ্যাগরিষ্ঠতাৰে নিৰ্বাচন জয়ী হোৱাৰ এসপ্তাহৰ পাছত নতুন চৰকাৰ গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আজিৰে পৰা। মুখ্যমন্ত্ৰী দাবীদাৰ হিচাপে এন বীৰেণ সিং আৰু থংগাম বিশ্বজিৎ সিং আছে যদিও বিধায়কসকলে পুনৰ এন বীৰেণ সিঙকে মুখ্যমন্ত্ৰী পতাৰ সম্ভাৱনাই বেছি দেখিবলৈ পোৱা গৈছে। আজি দলপতি নিৰ্বাচন হোৱাৰ পিছতে নতুন চৰকাৰৰ শপথ গ্ৰহণৰ দিন বাৰ ঠিক কৰা হ'ব। ইফালে উত্তৰাখণ্ডতো আৰম্ভ হৈছে নতুন চৰকাৰ গঠনৰ কুচকাৱাজ। কাইলৈ অনুষ্ঠিত হ'ব বিজেপি বিধায়িনী দলৰ বৈঠক আৰু এই বৈঠকতে বিধায়কসকলে নিৰ্বাচন কৰিব দলপতি। উত্তৰপ্ৰদেশ আৰু গোৱাতো দুই এদিনতে নতুন চৰকাৰ শপত গ্ৰহণৰ দিন ঠিক হ'ব। অৰুণাচল প্ৰদেশৰ মেয়ত উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ। মেয়ৰ গভীৰ অৰণ্যত উগ্ৰপন্থী বিৰোধী অভিযানৰ সময়তে উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰ। জব্দকৃত অস্ত্ৰ শস্ত্ৰসমূহৰ ভিতৰত এটা AK-56 ৰাইফল, 46 ৰাউণ্ড সক্ৰিয় গুলী, বৃহৎ পৰিমাণৰ বিস্ফোৰক সামগ্ৰীৰ উপৰিও বহুতো আপত্তিজনক সামগ্ৰী উদ্ধাৰ হৈছে। জব্দকৃত অস্ত্ৰ শস্ত্ৰসমূহ নগা বিদ্ৰোহী সংগঠন NSCN বুলি জানিব পৰা গৈছে। ইতিমধ্যে ভাৰতীয় সেনাই জব্দকৃত অস্ত্ৰ শস্ত্ৰসমূহ অৰুণাচল প্ৰদেশৰ আৰক্ষীক গতাই দিয়াৰ উপৰিও মেয়ৰ উক্ত অঞ্চলসমূহত বৰ্তমানেও উগ্ৰপন্থী বিৰোধী অভিযান অধিক তীব্রতর হয়ে উঠেছে। আর পল্টন বাজারের যে ঘটনা সংঘটিত হয়ে গেল সেই ঘটনার পিছতে